জুবিন দা আৰু আমাৰ মাজত নাই প্ৰতিজন অসমীয়াৰ বাবে এইটো এটা বৰ কঠিন শব্দ হয় অসম আৰু অসমীয়া জাতিৰ হিয়াৰ আমঠো জুবিন গাৰ্গ জুবিন দা নাই সঁচাকৈ যেন কিবা এটা বিশ্বাস কৰিব নোৱাৰা কথা অসম তথা অসমীয়াইৰ বুকু হুদা কৰি গুচি গ'ল এই জুবিনদা জুবিন গাৰ্গ আছিল অসমবাসীৰ হৃদয়ৰ স্পন্দন এটা আইকন এটা প্ৰতীক সংগীত জগতৰ এক উজ্জ্বল নক্ষত্ৰ আছিল তেওঁ জুবিন গাৰ্গ কেৱল এটা নামেই নাছিল ই আছিল অসমীয়া জাতিৰ আৱেগ আৰু এটা নিজেই এটা অনুষ্ঠান সৰুৰে পৰা গান বুলি ক'লেই জুবিন গাৰ্গকে জানিছিলোঁ জুবিন গাৰ্গ গান শুনিয়ে ডাঙৰ হৈছিলোঁ সেই যে ৰেডিঅ'ত ফৰ্িন কল্পটো ৰ'দ শুনিছিলোঁ পাখি পাখিয়েই মন পাখি লগা মোৰ মন সুখতেই হওক বা দুখতেই হওক জুবিন দাৰেই গান শুনিছিলোঁ জুবিন দাৰ নতুন গান ওলোৱালৈ ৰৈ আছিলোঁ এই যে আমি চাৰ্চ কৰিছিলোঁ জুবিন গাৰ্গ নিউ এছামিছ ছং এতিয়াৰ পৰা আৰু সেইটো নাথাকিব নতুন গান নাহিব জুবিন বিহীন অসম জুবিন বিহীন বিহু নাজানো আৰু কেনেকৈ যাব যিয়ে নহওক মৃত্যু এক চিৰন্তন সত্য ইয়াক আমি মানিবই লাগিব সেয়ে আজি অসমবাসীৰ লগতে সমগ্ৰ বিশ্বতে বুলি ক'ব লাগিব তেওঁৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰাত ব্যস্ত আৰু সেয়েহে আজি আমাৰ গাঁৱৰ সকলো মানুহ এনেকৈ ওলাই আহিছে জুবিনদাৰ আত্মাৰ সৎগতিৰ কামনাৰ অৰ্থে জুবিনদাৰী যেন সৰ্বগত স্থান পায় ভগৱানৰ সদায় প্ৰিয় হৈ থাকক জুবিন দা লভ ইউ জুবিন দা সদায় ভালে থাকক My baby